পাপী হোক বা ভাল মানুহ হোক, কথা নাই, সব মানুহ একে। কিন্তু কিছুমান মানুহে ভগৱানৰ মন্দিৰত গৈ এই দান পাত্ৰটোত 500 টকা দি দিব, কাৰণ তেওঁৰ সপোন পূৰ বুলি হওক বা বিপদ পূৰ হ'ব। কিন্তু ওচৰতে বহি থকা এজন ভিক্ষাৰী হয়তো 3 দিন নোখোৱাকৈ থাকিব, কিন্তু তেওঁক 5 টকা পইচা দি দিব। আৰে ভগৱানে কেতিয়াবা পইচা লৈ কাম কৰা হ'ল, আশা পূৰ কৰা হ'ল, এবাৰ ভাবি চাবচোন।